পৰগিয়া প্ৰেমক কেন্দ্ৰ কৰি কাহিলিপৰাত যি আচলতে নিশংস এক হত্যাকাণ্ড সংঘটিত হৈছিল আৰু সেই হত্যাকাণ্ডৰ যি দুই অভিযুক্ত হীৰামণি হালৈ আৰু অৰূপ দাসক এই মুহূৰ্তত সেই কাহিলিপৰা সেই ভাড়াঘৰটোলৈ লৈ অহা হৈছে। ইয়াৰ কাৰণ হৈছে যে ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন কৰিবৰ কাৰণে আৰক্ষী মহানগৰীয়ে লৈ আহিছে। এই মুহূৰ্তত এই দুখন বাহনতে সেই দুই অভিযুক্ত ইয়ালৈ লৈ আহিছে আৰু এই মুহূৰ্তত মই সেই দৃশ্য দেখাইছোঁ যে এই ঘৰটোৰে দ্বিতীয় মহলত প্ৰথম মহলত থকা যিটো ভাড়াঘৰ আছিল তেওঁলোকৰ দিতুমণি হালৈ সেই ভাড়াঘৰটোলৈ এই মুহূৰ্তত আৰক্ষী এটা বৃহৎ দলে মেজিষ্ট্ৰেট উপস্থিত আছিলে সেই ক্ৰাইম চিন ৰিক্ৰিয়েশ্যনৰ বাবে এটা বৃহৎ দলে সেই দুই অভিযুক্তক ইতিমধ্যে লৈ আহিছে হীৰামণি আৰু অৰূপ দাসক। আৰু এই মুহূৰ্তত এয়া পোনপটীয়াভাৱে এয়া দেখি আছে যে ক্ৰাইম চিন যে কেনেধৰণে আছিলে দিতুমণি সেই সময়ত যেতিয়া তেওঁ কামৰ পৰা উভতি আহিছিল মণিপুৰৰ পৰা আৰু মণিপুৰৰ পৰা আহি থকাৰ সময়ত এই চিহিটোৰে যেতিয়া উঠি গৈছিল সেই উঠি গৈ সেই নিৰ্দিষ্ট সেই ৰুমটোৰ সন্মুখত কেনেধৰণে আচলতে হীৰামণিক মাতিছিল বা সেই সময়ত যিহেতু ঘৰটোৰ ভিতৰত অৰূপ দাস সোমাই আছিল আৰু অৰূপ দাস সোমাই থকাৰ পাছত তেওঁলোকৰ মাজত কেনেধৰণৰ এটা পৰিৱেশ আচলতে সৃষ্টি হৈছিল সেই সেই সকলোখিনি আৰু তাৰ পাছত যেতিয়া অৰূপ দাস আৰু হীৰামণিক যেতিয়া হাতে লোতে ধৰিছিল দিতুমণি তাৰ পাছত পৰিৱেশটো কেনে হৈছিল কেনেধৰণে দুয়োজনে তেওঁক চোঁচৰাই লৈ গৈছিল সেই বাৰাণ্ডাৰ পৰা তাৰপাছত এখন চূৰ্ণীৰে যিহেতু ডিঙিত চেপা মাৰি ধৰা হৈছিল আৰু পৰৱৰ্তী সময়ত গাৰুৰে মুখত হেঁচা মাৰি ধৰি দিতুমণিক আচলতে হত্যা কৰা হৈছিল। গতিকে দুই অভিযুক্ত এই মুহূৰ্তত লগত লৈ সেই ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন আজি যিহেতু দুই অভিযুক্ত অৰূপ আৰু হীৰামণিক যিহেতু হাজিৰ কৰিব কোৰ্টত হাজিৰ কৰাৰ পূৰ্বে এই ধৰণে আচলতে ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন কৰা হৈছে মহানগৰ আৰক্ষীয়ে আৰু ইয়াতে একাংশ লোক আছে আচলতে সেই লোকসকলৰ পৰা আমি জানিব খুজিম যে সেইদিনাখন তেওঁলোকে যিহেতু দেখিছিল যে এই সমগ্ৰ ঘটনাটো যে তেওঁলোকে তলত আছিল আৰু তেওঁলোক আছিল সেই প্ৰথম মহলত যেতিয়া দেখা পোৱা গৈছিল CRPFৰ জোৱান দিতুমণিয়ে যেতিয়া আহি তেওঁলোকক মাত দিছিল মাত দিয়াৰ সময়ত তেওঁৰ পত্নী হীৰামণি আৰু অৰূপে আচলতে কেনেধৰণে তেওঁক ব্যৱহাৰ কৰিছিল কেনেধৰণে তেওঁলোকক আচলতে তেওঁলোকৰ মাজত সেই সংঘাত আচলতে হৈছিল আৰু সংঘাতৰ পাছত যেতিয়া 2:20 বুলি ইয়াৰ একাংশ লোক আছে সেই লোকসকলে যিহেতু কৈছে আৰু তাৰ পাছত সেই কথাটো যে 2:22 যিয়ে তেওঁলোকৰ ভিতৰত যেতিয়া সোমাই গ'ল সোমাই যোৱাৰ পিছত যেতিয়া দৰ্জাখন বন্ধ কৰি দিয়া হ'ল তাৰ পাছত আচলতে কি ঘটনা হ'ল সেই কথাখিনি আচলতে এই সকলোখিনি আচলতে নাজানে যে ভিতৰত সোমোৱাৰ পাছত কেনেধৰণৰ এটা নিশংস আচলতে এটা কাণ্ড যেতিয়া সংঘটিত হ'ল এগৰাকী বৰমা আছে এই মুহূৰ্তত তেওঁ আচলতে সেই সমগ্ৰ দৃশ্য তলৰ পৰাই আচলতে তেওঁ দেখিছিল। আজি চাকৰি কৰা দুটা ল'ৰা ছোৱালী আছে সেই দুটা ল'ৰা ছোৱালী থকাত আকৌ বেলেগ প্ৰেম কৰি পেলাই যেতিয়া মাৰি দিছে সেই মানুহক মই জীৱনভৰ দেখিমক কাৰাদণ্ড দিলেও দিয়ক নহ'লে ফাঁচি দিয়ক। দিনৰ ভাগত সেই কাজিয়া দেখিছোঁ মই ইয়াৰ পৰা আৰু মই বেলেগ একো দেখা নাই কি হৈছে মানে সেই তাতে এইজন থকা গৈছে সেইখিনিতে কাজিয়া লাগিছে মই ইয়াত গৈ আছোঁ বেমাৰী মানুহ আমি ইয়াতে গণ্ডগোল লাগিছে ভিতৰৰ পৰা ওলাই আহিছোঁ আহোঁতে যেতিয়া দেখিছোঁ মাইকীটোৱে এনেকৈ কোমৰত ধৰি আছে আৰু সেই অৰূপ দাস নেকি সি ইয়াত ধৰি আছে যেতিয়া এই যিজন হেৰি হ'লে ডেড বুলি হ'লে ঘনীয়েকক এনেকৈ মাৰি দিলে দুটা হাতখন এৰা খাই গ'ল এৰা খাই যাওঁতে ভিতৰলৈ লৈ গ'লে কি কৈছে নাজানো আৰু তেতিয়া সময় কিমান বাজিছিল 2:00 2:22 হৈছে কিমান টাইম তাৰপাছত কি হ'ল আপোনালোকে গম নাপাওঁ গম নাপাওঁ ৰাতিপুৱা যেতিয়া পুলিচ আহিছে ডেড বডি লৈ গৈছে আমি তেতিয়াহে গম নিশ্চয় এইটোৱে সেইটো ৰুম যিটো ৰুমত এই মুহূৰ্তত ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন কৰি থকা হৈছে যে কেনেধৰণে সেই যিখন গ্ৰিল দেখিছে সেই গ্ৰিলখনতে আচলতে এই মুহূৰ্তত দেখি থকা সেই স্থানতে আচলতে দিতিমণি আহি হাজিৰ হৈছিল আৰু এহাতে ধৰি আছিল তেওঁৰ পত্নী হীৰামণি আৰু আন এখন হাতেৰে আচলতে তেওঁৰ বুকুত ধৰি আছিল অভিযুক্ত অৰূপ দাসে আৰু দেখা পাব যে পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকৰ মাজত সংঘাত হ'ল সেই বাৰাণ্ডাৰ সেই স্থানতে যেতিয়া সংঘাত হ'ল আৰু সংঘাত হোৱাৰ পাছত পৰৱৰ্তী সময়ত দৰ্জাখন যেতিয়া মাৰি দিয়া হ'ল তাৰপাছত আচলতে কি হ'ল এইসকল লোকে আচলতে নাজানে যে তাৰপাছত ভিতৰত কেনেধৰণৰ এটা নিশংস ঘটনা সংঘটিত যেতিয়া ৰাতিপুৱাৰ ভাগত যেতিয়া আৰক্ষী ইয়াত উপস্থিত হৈছে তাৰপাছত আচলতে এইসকল লোক সকলোৱে গম পাইছে যে ঘৰৰ ভিতৰত এটা নিশংস হত্যাকাণ্ড সংঘটিত হৈছে আৰু সেই হত্যাকাণ্ড সংঘটিত গৈছে তেওঁৰে পত্নী আৰু পৰকীয়া প্ৰেমিকে গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে যে সমগ্ৰ ঘটনা যে কেনেধৰণে সেই চূৰ্ণীখনে তেওঁ ডিঙিত
ডিঙিত ধৰিছিল আৰু অৰূপে কেনে ধৰণে গাৰুদে হেঁচা মাৰি সকলোখিনি আজি যিহেতু কৰা হ'ব কিছু সময়ৰ পাছত যিহেতু আদালততো হাজিৰ কৰা হ'ব দুই অভিযুক্ত গতিকে এনেধৰণেই আজি এই কাহিলিপৰা সেই বিশেষ ঘৰটোত ক্ৰাইম চিন যিহেতু ৰিক্ৰিয়েশ্যন কৰি থকা হৈছে আৰু সকলোৱে দাবী কৰিছে যে যি দুই অভিযুক্ত বিৰুদ্ধে সেই অভিযোগ উঠিছে যে তেওঁলোকে হত্যা কৰিছে সেই অভিযুক্তক যাতে ফাঁচি দিয়ে সেই তাৰ দাবী তুলিছে ইয়াত যিসকল লোক ইয়াত আচলতে ভাড়াটী হিচাপে থাকে সকলোৱে সেই দাবীটো তুলিছে যে হীৰামণি আৰু অৰূপৰ যাতে ফাঁচি হয় তাৰ বাবে সকলোৱে এই মুহূৰ্তত দাবী তুলিছে।